নমস্কার শুভবাদ সকলোলৈ আশা কৰিছো আপোনালোক সকলোৱে ভালে কুশলে আছে ভগৱানে ভালে কুশলে ৰাখক সদায় তাকে কামনা কৰো বৰ্তমান বাৰু আমাৰো ভালে ভাল মানে এওঁ অলপমান জ্বৰ হৈ আছে মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মোৰ ভিডিঅ'টি আজি আৰম্ভ কৰিছোঁ সকলোকে ইউটিউব চেনেললৈকো স্বাগতম জনাই আৰু মোৰ ফেচবুক পেজলৈকো সকলোকে স্বাগতম জনাই মই আৰম্ভ কৰিছোঁ মানে মোৰো গাটো ইমান এটা ভাল নহয় অলপ অলপ ছিজনৰ মানে কাৰণে অলপমান গাবিলাক বেয়া হৈ থাকেই মোৰতো এনিটাইম থাকেই বুলি ক'ব পাৰি বাৰু গা চাহবিলাক তথাপিতো কাম বন কৰি মেলি তেনেকৈয়ে খাই কৰি থকা যায় আৰু ঘৰত ইটো সিটো কাম বন হৈয়ে থাকে ভিডিঅ' মানে কৰিবলৈও মই মানে এইকেইদিন টাইম নোপোৱা নিচিনা হৈছোঁ তথাপিতো মই সেইদিনাখনে আপোনালোকক ভিডিঅ' দেখাইছিলোঁ মোৰ জলকীয়া অলপ ছিগি থোৱা হৈ আছিলে যিহেতুকে মই জলকীয়াখিনি নেমুত আপোনালোকে কেনেকৈ থয় নাজানো কিন্তু এনেতো আচাৰ আগতে মই বনাইছোঁহে কিন্তু মই নেমুৰ ৰসত মানে এইটো জলকীয়াটো মানে প্ৰিজাৰ্ভ কৰি থোৱাৰ নিচিনা থ'ম যেতিয়া জলকীয়া নাইকিয়া হয় এই জলকীয়া নাইকিয়া হ'লে তেতিয়া তাৰপৰা উলিয়াই খাবলৈ বহুতেই ভাল লাগে গৰমতো যদি এটা জলকীয়া তাৰপৰা লৈ খায় আপোনালোকে বহুত টেষ্টি হয় মই কেনেকৈ বনাওঁ তাকে ভাবিছোঁ আপোনালোকৰ আগতো মানে শ্বেয়াৰ কৰোঁ বলকচোন চাব কেনেকৈ বনাওঁ এইখিনি মই জলকীয়া লৈছোঁ এফালে নেমু লৈছোঁ যিমান লাগে মই ৰস মানে উলিয়াই ল'ম ধুনীয়াকৈ চেকি মই এইখন দি এই চেকনি পাতেদি মই চেকিম ইয়াতে ৰসখিনি ধুনীয়াকৈ আপোনালোকক দেখাম এতিয়া প্ৰথম মানে জলকীয়া ঠাৰিবিলাক ধুনীয়াকৈ মই এইখিনি ধুই পেলাই শুকুৱাই থৈ দিছোঁ ধুনীয়াকৈ পৰিষ্কাৰকৈ অকণমান ৰ'দত ধুই কৰি পানীটো মানে মাৰি থৈ দিছোঁ এতিয়া মই ধুনীয়াকৈ গুচাই লওঁ এইটোতে লওঁ জলকীয়াখিনি আৰু ৰসটো দি মই কেনেকৈ বনাওঁ আপোনালোকে চাওকচোন জলকীয়া এনেকৈ কৰি মানে ঠাৰিডাল গুচাই এনেকৈ থৈ দিম এইটো এনেকৈ আপোনালোকে এনেকৈ থয়নে জনাবচোন নেমু ৰসত কিছু কিছুৱে হয়তো থ'ব পাৰে মানে ইমানেই গছত জলকীয়া লাগিছে শুকুৱাইছোঁ ঘৰতো দিছোঁ মানে মাইনা তাতো দি পঠালোঁ ইদিনাখন মোৰ বান্ধৱী তালৈকো লৈ গ'লোঁ কিন্তু তথাপিতো মানে জলকীয়া লাগি আছে দুজন মানুহ আমাৰ বেছি জ্বলা খোৱা নাযায় দিনটোত দুটা বা তিনিটাহে জলকীয়া যায় বাকী জলকীয়াবিলাক থাকেই বাহিৰতে এনেও পচি মানে গৈছে বহুত ভাবিলোঁ সেইকাৰণে নেমুতে অলপমান থৈ দিলে মানে বহুত ভালো লাগিব মই আৰু এটা বেলেগ পদ্ধতিৰে বনাওঁ মই আপোনালোকক বনালে দেখাম বাৰু মই খোৱাতকৈ মানে এইবিলাক বনাইহে বেছি ভাল পাওঁ খাবলৈতো ভাল পাওঁয়ে জ্বলাটো কমেই খোৱা যায় এতিয়া এইটোতে ধুনীয়াকৈ এইকেইটা চাফা কৰি লওঁ মই ইয়াতে ধুনীয়াকৈ নেমু এক পিচ দি দিম দি ইয়াত জলকীয়াখিনি মই চাফা কৰি ধুনীয়াকৈ ল'লোঁ চাওক ইয়াতে পৰিষ্কাৰ কৰি ল'লোঁ পিছত কামখিনি হোৱাৰ পিছতহে মই বৈয়ামত ভৰাম এইটো চাওক এনেকৈ কৰি ধুনীয়াকৈ ৰসটো পৰি যাব এনেকৈও চেপিব পাৰে এনেকৈ চেপিলে হাতত হেৰি নহয় আৰু চাওক এইখন দি মানে চেপি থাকিবলৈ বহুত দিগদাৰ এতিয়া হাতখন মানে চাফা কৰি মই একদম চাফা কৰি পৰিষ্কাৰ কৰি ধুই লৈ মই হাতেৰে চেপিছোঁ চাওক এনেকৈ এইখিনি জলকীয়া দেখিছেনে একদম বহুত টেষ্টি দেখিয়ে খাওঁ খাওঁ লাগি যায় নেমুখিনি চেপি দিছোঁ আৰু ইয়াতে নিমখ দিম আৰু কি মিক্স কৰি দিওঁ মই ধুনীয়াকৈ চেপি লওঁ চাওক আপোনালোকে কমেণ্ট কৰিবচোন আপোনালোকে এনেকৈ বনাই খাইছেনে আৰু খোৱা নাই যদি এবাৰ এনেকুৱা বনাই খাব নেমুত জলকীয়া থৈ বহুত ধুনীয়া লাগে চাওক মই ইয়াতে নিমখ দিম মই নিমখ মানে যিটো পাকঘৰত ব্যৱহাৰ কৰোঁ তাৰপৰা দিয়া নাই একদম ইয়াত নতুন মই নিমখৰ পেকেট এটা খুলি লৈছোঁ আমি যিখিনি নেকি ইয়াতে জলকীয়া নেমু ৰস লৈছিলোঁ তাতে দিছোঁ ধুনীয়াকৈ এইখিনি চাওক এইখিনি নিমখটো অকণ বেছিকৈ দি থ'লে ভাল ইমান বেছিও নালাগে এইখিনি হৈ যাব এইখিনি ধুনীয়াকৈ এতিয়া একদম ঘুটি দিব দেখিছেনে এই বহুত ধুনীয়াকৈ আৰু ৰস লাগিলে আপোনালোকে আৰু ৰস দিব পাৰে মোৰ ঘৰতে নেমু আছে যেতিয়া মই সৰহকৈ দিম ইয়াতে আপোনালোকে অলপ মানে মিঠাতেলো দিব পাৰে ঘৰৰ মিঠাতেল হ'লে আৰু ভাল বেছি নহয় অলপমান মিঠাতেলো দি থ'ব পাৰে আৰু হালধি অলপ হালধিটো আপোনালোকে জানেই এণ্টিছেপ্টিক হয় গতিকে হালধি অলপমান দি থ'লে বেছি ভাল কালাৰটো অলপ ভাল আহিব বেছিও নহয় অলপ
নতুন পেকেটৰ পৰা খুলি দিছো ইয়া এখনি হৈ গ'ল আৰু এটা মানে নেমু ৰখিনিতে একদম জলকাখিনি ডুব যোৱাকৈ থৈ দিব ইয়া চাওক এখনি দেখিছেনে ধুনীয়াকৈ ৰখিনিতে একদম ডুব যোৱাকৈ থৈ দিব মই আৰু এটা দিম ৰখ ইয়াত নিসা কি ধুনিয়া হৈ গ'ল ইয়া এখনি জলকীয়া একদম নেমু ৰখতে দি দিছো ইয়া নেমু ৰখত ইয়াত দি এই বটলটো এতিয়া ধুনীয়াকৈ ভৰাই থৈ দিম আপোনালোকে এনেকৈ ধুনীয়াকৈ থ'বচোন যদি কোনো কোনোৱে খাই পোৱা নাই একদম বহুতেই টেষ্টি লাগে যিসকলে মানে কি জলকীয়া খাই ভাল পায় নেমু ৰসত এনেকৈ থৈ বনাই খাবচোন বহুত দিনলৈকে থাকিব এই বুটলটোতে ধুনীয়াকৈ এইখিনি ভৰাই থৈ দিম ইয়াত আপোনালোকে আকৌ দুয়ে কেনেকৈ জলকীয়া নেমু ৰসত আৰু ভৰাই থাকিব পাৰে নেমু ৰসো সৰহকৈ দি থ'ব পাৰে খালি মানে জলকীয়াতকৈ ওপৰত নেমু ৰসখিনি বেছি যাতে থাকে মই দেখাই দিম আপোনালোকক ধুনীয়াকৈ এইখিনি হৈ গ'ল এনেও ইমান বেছি নালাগে যিখিনি আছিল ইয়াতে মই আৰু পকা জলকীয়া ভৰাই থাকিম একে বেছিকৈ পকি যোৱাবিলাক নভৰাব ধুনীয়াকৈ যিকেইটা নেকি টান হৈ থাকে সেইকেইটাহে ভৰাই থ'ব বৰ ধুনীয়া হৈ থাকে তেতিয়া ইয়াত মই আৰু নেমু ৰস দিম চাওক কিমানখিনি হৈ গ'ল ধৰিব পাৰিছিল না ফুল থকা যে এই আধাতকৈ বেছি হ'ল এইখিনি চাওক এইখিনি হৈ গ'ল ভাল লাগিছে নাই জনাব দেই কমেণ্টত কাৰোবাৰ লোভ লাগিছে নেকি মোৰ কিন্তু একদম বহুত ধুনীয়া আৰু মই দুই তিনিদিন মানে অলপ অলপ কম ৰ'দত দি ধুনীয়াকৈ থৈ দিম আৰু ভাতৰ লগত খামে একেদিনমান হোৱাৰ পিছতহে ভাল লাগে মানে দুসপ্তাহমান হৈ গ'লে জলকীয়াটোত যেতিয়া নেমুৰ ৰসটো সোমাই যাব তেতিয়া মানে বেছি মানে টেষ্টি হয় খাবলৈ বেছি ভাল লাগে ফুলখিনি বা আপোনালোকে ধৰিব পৰা নাই হয়তো আৰু মানে অলপ অলপ জলকীয়াখিনি তললৈ গৈ থাকিলে ওপৰত আপোনালোকে আৰু এটা বা দুটা নেমু চেপি চেপি দি থাকিব পাৰে যাৰ যাৰ ঘৰত নেমু আছে আপোনালোকে যদি তেনেদৰে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে মোৰ চেনেলটি প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজি আপোনালোকলৈ মই মানে সৰু আৰু মিনি ব্লগ এটা আপোনালোকলৈ আগবঢ়ালোঁ যিহেতুকে আপোনালোকক কৈছে ঘৰত গা বেয়া এওঁৰ গা বেয়া মোৰো অলপ বেয়া গতিকে বেলেগ ভিডিঅ' চিডিঅ' বনাই থাকিবলৈও মানে সময় হোৱা নাই যিহেতুকে মই জলকীয়া আচাৰটো বনাম হয়তো ভাবিলোঁ আপোনালোকে জানেনে নাজানে বা গতিকে আপোনালোকলৈ এইটোকে মই সৰু মিনি ব্লগ হিচাপে আগবঢ়ালোঁ যদি ভাল লাগে আপোনালোকে মোক কমেণ্ট কৰিব আৰু বনাই কৰি খাব বুলি মই বহুতেই আশা ৰাখিছোঁ বহুতেই ভাল হয় আৰু মানে প্ৰিজাৰ্ভ কৰি থোৱাও হয় এইটো জলকীয়াটো বিশেষকৈ বেয়া নহয় জলকীয়াটো মই আগতে ভোট জলকীয়া আচাৰো দিছোঁ আৰু এটা জলকীয়া আচাৰ দিছোঁ আপোনালোকে এইটোৱে মেম জলকীয়াটোৱে আমি মেম বুলি কওঁ সৰিয়হ দি যিটো নেকি নেমু দি মই এটা বনাওঁ আচাৰ সেইটো আচাৰো আপোনালোকলৈ ৰেচিপি আগবঢ়াই থৈছোঁ আৰু পিছত মই আকৌ ভোট জলকীয়া আৰু এটা বেলেগ পদ্ধতিৰে বনাওঁ আচাৰ মানে সৰিয়হ দি সেইটোও মই আপোনালোকলৈ আগবঢ়াম মানে কম কমকৈহে খাওঁ যে জলকীয়াবিলাক ইমান বেছিকৈ বনাই লাভ নাই সেইকাৰণে মই যিমানখিনি খাওঁ ঘৰত খাবলগীয়া বনোৱাখিনি আপোনালোকলৈকো আগবঢ়াওঁ আৰু আপোনালোকে ভালে থাকক সুস্থ থাকক নিজৰ স্বাস্থ্যৰ যত্ন ল'ব নিজৰ লগতে যাতে ঘৰৰ পৰিয়ালৰ সকলোৰে যত্ন ল'ব পাৰাকৈ নিজকে সুস্থ কৰি ৰাখিব পাৰে মই তাকেই কামনা কৰিছোঁ সদায় ভালে কুশলে মিলা প্ৰীতিৰে ঘৰখনৰ লগত থাকিব সকলোৰে লগত আৰু আপোনালোকৰ সুস্বাস্থ্যৰ মানে গৰাকী হৈ থাকিব বুলি আশা ৰাখি ভগৱানৰ ওচৰত কামনা কৰিছোঁ আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমাৰ পৰিয়ালখিনি সকলোৱে মানে ভালে কুশলে থাকিব পাৰোঁ আপোনালোকেও আশীৰ্বাদ কৰিব আৰু আপোনালোকৰ ওচৰৰ পৰা আজি মই বিদায় লৈছোঁ কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ আৰু এটা নতুন ভিডিঅ'লৈ নমস্কাৰ।